হেল্ল' ফ্ৰেণ্ডসকল আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আছাম টেক হেল্প চেনেলৰ আজিৰ এই নতুন বিডটোলৈ ফ্ৰেণ্ডসকল আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এক্সট্ৰা ৰিৱাৰ্ড কাৰ্ড আৰু এই এক্সট্ৰা ৰিৱাৰ্ড কাৰ্ডটো আপোনালোকৰ বাবে অত্যন্ত প্ৰয়োজনীয় যদিও আপোনালোকৰ ঘৰত এক একোটা চাৰিচকীয়া বা দুচকীয়া বাহন আছে বৰ্তমান সময়ত কমলাই কালত প্ৰায় প্ৰত্যেকটো ঘৰতে কিন্তু দুচকীয়া বাহন অৰ্থাৎ মটৰ চাইকেল প্ৰত্যেকটো ঘৰতে আছে গতিকে আপোনালোকৰ বাবে কিন্তু অত্যন্ত প্ৰয়োজনীয় এই বিদ্যুটো আপোনালোকে বিদ্যুটো অলপ মনোযোগৰ সম্পূর্ণক ভেন্ডকল এক্সট্রা রেড এটা কার্ড যার কার্ডের সহায়তা আপনাদের বিনামূল্য করে অর্থাৎ সম্পূর্ণ ভেরিত পেট্রোল বা ডিজেল ভরব আপনার বাসনত সব ভেন্ডকল তার আপনাদের এক্সট্রা রেড কার্ড বানাবার আর এক্সট্রা রেড কার্ড আপনাদের কেনাবি জানাইছো আপনার কি নথিপত্র লাগিব সে জানাইছো বা আপনার প্ৰয়োজন প্রয়োজন হবো আপনাদের নিশ্চয়ই দেখি পাইছে আশি টাকা আশি টাকার উপর আপনার লাগে জাস্ট আপনাদের আশি টাকা এটা পে করলে কিন্তু আপনাদের এই কার্ডটা পাই যাব চ' ফাৰ্ষ্ট টাইম আপোনালোকক জনাইছোঁ যে এই এক্সট্ৰা ৰেহৰ্ড কাৰ্ডটোৰ জৰিয়তে আপোনালোকে কেনেকৈ বিনামূলীয়াত পেট্ৰল বা ডিজেল লাভ কৰিব চাওক ফ্ৰেণ্ডসকল আপুনি যেতিয়া এটা এক্সট্ৰা ৰিয়ট কাৰ্ড বনাব আৰু মাত্ৰ আপোনাৰ ষাঠি টকাৰ পৰা আশী টকাৰ প্ৰয়োজন হ'ব এটা এক্সট্ৰা ৰিয়ট কাৰ্ড বনাবলৈ আৰু এই কাৰ্ডটো ইণ্ডিয়ান অইল কোম্পানীৰ পৰা আপোনাক প্ৰভাইড কৰিব অ'কে তাৰপিছত আপোনালোকে চাওক ফ্ৰেণ্ডসকল কি কৰিব লাগিব এই কাৰ্ডটো বনোৱাৰ সময়ত আপুনি যেতিয়া আপোনাৰ বাইকত বা আপোনাৰ গাড়ীত পেট্ৰল বা ডিজেল সোমাব তেতিয়া আপোনালোকে এই কাৰ্ডটো দেখুৱাব লাগিব যেতিয়া আপোনালোকে এই কাৰ্ডটো দেখুৱাব তেনেহ'লে আপোনাৰ কাৰ্ডৰ এটা নাম্বাৰ আপোনালোকে এনেকুৱাকৈ এটা নাম্বাৰ পাই যাব সেই নাম্বাৰত কি হ'ব আপোনাৰ পইণ্ট জমা হ'ব সেই পইণ্টসমূহ আপুনি কি কৰিব পাৰিব ৰিডিম কৰি যেতিয়া আপোনাৰ পইণ্টসমূহ জমা হ'ব সেই পইণ্টসমূহ আপোনালোকে ৰিডিম কৰি বিনামূলীয়াত পেট্ৰল ভৰাব পাৰিব আপোনাৰ বাইকখনত আপোনালোকে নিশ্চয় বুজি পাইছে যে আপোনালোকে যেতিয়া আপোনাৰ ঘৰৰ গাড়ীত ধৰক আপুনি এশ টকাৰ পেট্ৰ'ল ভৰালে আপুনি কাঠটো দেখুৱাব আৰু তাৰ পৰা যিমানখিনি পইণ্ট হয় আপোনাক কাঠত মানে সোমাই দিয়া হ'ব অৰ্থাৎ আপুনি যিমান তেল সোমাব বাইকত বা আপোনাৰ গাড়ীত সিমান আপোনাৰ কাঠত পইণ্টসমূহ জমা হ'ব আৰু আপুনি সিমান বেছি পেট্ৰল ফ্ৰীত পাই যাব বা ডিজেল আপুনি ফ্ৰীত পাই যাব চাওক ধন্যকল ধৰক আপুনি উদাহৰণ হিচাপে যদি আপুনি এশ টকা পেট্ৰল ভৰাই চাপ'চ আপুনি এক পইণ্ট পাব ঠিক তেনেকুৱাকৈ আপোনাৰ পইণ্টসমূহ যেতিয়া বাঢ়ি যাব তেতিয়া আপোনাকে সেনেকুৱাকৈ কিন্তু ফ্ৰীত পেট্ৰল বা ডিজেল ভৰাব পাৰিব তো আশা কৰোঁ আপোনালোকে নিশ্চয় সহজতে কথাখিনি ভালকৈ বুজুৱাইছে যে এক্সট্ৰা ৰেড কাৰ্ড বনালে আপোনালোকৰ কি কি লাভ হ'ব মানে কোনটো লাভ হ'ব মই আপোনালোকক আকৌ এবাৰ কৈছোঁ যে আপোনালোকে এক্সট্ৰা ৰেড কাৰ্ডটো বনালে এই কাৰ্ডৰ জৰিয়তে আপোনালোকে পইণ্টসমূহ জমা হ'ব আৰু সেই পইণ্টসমূহ আপোনালোকে ৰিডিম কৰি আপোনালোকে কি কৰিব পাৰিব যে আপোনালোকে ফ্ৰীত পেট্ৰল ভৰাব পাৰিব চাওকচোন ফ্ৰেণ্ড অকল ইয়াতে ৰেৱাৰ ৰিৱাৰ্ড পইণ্ট কাৰ্ড পইণ্ট তাৰপিছত ডিচকাউণ্ট অফাৰ এক্টিভ গিফ্ট এনেকুৱাকৈ কেইটামান অপশ্যন দি আছে চ' আপোনালোকৰ এতিয়া মূল কথাটো হ'ল যে আপোনালোকে যদি এই কাৰ্ডটো বনাব খোজে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব আপোনাৰ অন্য কোনো নথি পত্ৰৰ প্ৰয়োজন নাই জাষ্ট আপুনি আপোনাৰ যিটো ভোটৰ কাৰ্ড আছে সেই ভোটৰ কাৰ্ডটো আপোনাৰ যিকোনো পেট্ৰ'ল পাম্পত যায় যদি আপুনি কয় যে আপোনাৰ এক্সট্ৰা ৰেড কাৰ্ড বনাব লাগে আপোনাক তুৰ বনাই দিব আৰু মাত্ৰ আশী টকা বা ষাঠি টকা মই জনামতে ষাঠি টকা লয় তো আপোনালোকে ষাঠি টকা এটা পে' কৰিলে কিন্তু আপোনালোকে এই ৰেডিট কাৰ্ডটো পাই যাব মই প্ৰায় আজিৰ পৰা ছয় মাহ আগতে বনোৱা আছিল তেতিয়া ষাঠি টকা লৈছিল এতিয়া হয়তো আশী টকা ল'ব পাৰে মই আপোনালোকক গেৰাণ্টি দিব নোৱাৰোঁ তো আপোনালোকে মাত্ৰ ষাঠি টকা বা আশী টকা পে' কৰি কিন্তু আপোনালোকে সুবিধাটো গ্ৰহণ কৰিব পাৰিব চাওক আপুনি সদায় পেট্ৰল ডিজেল ভৰাবই লাগে আপোনালোকে কিন্তু তাৰ পৰা কোনো ধৰণৰ ডিছকাউণ্ট বা কোনো ধৰণৰ লাভ নাপায় এই কাৰ্ডটো বনাই ল'লে কিন্তু আপোনালোকে সদায় লাভসমূহ পাই থাকিব আশা কৰোঁ আপোনালোকে নিশ্চয় এই এক্সট্ৰা ডেডিট কাৰ্ডৰ বিষয়ে জানিব পাৰিছে আৰু বুজিব পাৰিছে যদি বুজি পোৱাত কোনো ধৰণৰ অসুবিধা হৈছে নিশ্চয় কমেণ্টত জনাব পাৰে আৰু ফ্ৰেণ্ডসকল ভিডিঅ' ভাল ভালে লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাৰ নাযাব চ' ফ্ৰেণ্ডসকল আজি ভিডিঅ' চিমাৰে বাই বাই